নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল প্ৰযোজ্যলৈ স্বাগতম জনাইছোঁ আৰু কালি বৃহস্পতিবাৰে পঁচি অৰ্থাৎ পঁচিছ জানুৱাৰী বিয়লি ভাগত অসম নাগালেণ্ড সীমান্তৱৰ্তী নাগালেণ্ডৰ ঊষা জিলাৰ অন্তৰ্গত ভাণ্ডাৰী মহকুমাৰ লুচেন ভাৰ ভিলেজৰ এটা শিলৰ খনি সংঘটিত হৈছিলে ভয়ংকৰ কাণ্ড অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছিল আৰু অগ্নিকাণ্ডৰ ফলত অসমৰ ছজনকৈ শ্ৰমিকে অগ্নিতগ্ধ হৈ মৃত্যু হ'বলগীয়া হৈছিল আৰু আন চাৰিজন শ্ৰমিক গুৰুতৰভাৱে আহত হৈ বৰ্তমান ডিমাপুৰৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তাৰে এজন মজিবুল আলিৰ ঘৰত আৰু মজিবুল আলীৰ ঘৰত শোকাকুল পৰিৱেশ সৃষ্টি হৈছে যিহেতু এই ঘৰখনৰ পৰাই পেটৰ তলত কৰ্মৰ তলত ওলাই গৈছিল নাগালেণ্ডলৈ নাগালেণ্ড ওলাই যোৱা সেই লোকজন আজি ঘূৰি নাহিলম্য়ে পৰিয়ালৰ লোকসকল আহি উপস্থিত হৈছে আৰু যথেষ্ট সংখ্যক উপস্থিত হৈছে পৰিয়ালটো ভাগি পৰিছে যিহেতু এৰ আহ একমাত্ৰ যিজন আহ ব্যক্তি আছিলে সেই ব্যক্তিজনে কিবা হেৰুৱাবলগীয়া হৈছে কি কব আহ কালি যিটো ঘটনা সংঘটিত হল কি কব এই মুহূৰ্তত আপুনি আচলতে শোকাকো পৰিৱেশ আচলতে ভাগি পৰিছে পৰিয়াল মই দেখুৱাব বিচাৰিছো যে আহ যিহেতু ইতিমধ্যে মৃত্যু মনোন পৰীক্ষাৰ প্ৰৰণ কৰা হৈছে ইতিমধ্যে জানাজাৰ বাবে আৰম্ভ হৈছে লোক আহি উপস্থিত হৈছে যিহেতু মজিবুল আলী আছিলে খিলঞ্জীয়া আহ আমচু খিলঞ্জীয়াদেষ্টা উপদেষ্টা মূলত আমচু খিলঞ্জীয়া বিষয়বাসকল আছে কি ক'ব যিটো ঘটনা সংঘটিত হ'ল কালি আহ এই মুহূৰ্তত আমচু খিলঞ্জীয়াৰ ফালৰ পৰা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব নহয় চাওক যোৱা কালি যিয়ে এক অনাকাংক্ষিত ঘটনা সংঘটিত হৈছে ইয়াত আমি সকলোৱে মৰ্মাহত হৈছোঁ সমগ্ৰ আজি ৰাজ্য মৰ্মাহত হৈছে আৰু বিশেষকৈ আমি ইয়াত ক'ব লাগিব যিসকল তাৰমানে শ্ৰমিক আমাৰ ইয়াৰ পৰা নাগালেণ্ডত শ্ৰম কৰিবলৈ কয়লাৰ কাৰণে কয়লাখনিত গৈছিলে তেওঁলোকৰ কিন্তু কোনো কিন্তু কয়লাখনিত তেওঁলোকৰ কিন্তু সুৰক্ষাৰ কোনো ব্যৱস্থা নাছিলে গতিকে আমি নাগালেণ্ড চৰকাৰক এইটোৱেই আমি ইয়াৰ পৰা দাবী জনাম যে কি কয় যিসকল তাৰমানে যিখিনি তাৰমানে তাত কয়লা কুঁৱাৰী আছে কয়লা কুঁৱাৰীখিনি সম্পূৰ্ণৰূপে তাৰমানে শ্ৰমিকৰ সুৰক্ষা অনুযায়ী তাৰমানে সেইখিনি মানে গঢ় দিবলৈ মানে বস্তুটো চেষ্টা কৰিব লাগে তেওঁলোকে আৰু যদি তেনেকুৱা ক'ৰবাত মানে অবৈধ তেনেকুৱা ধৰণে খনি যদি চলি আছে সেইসমূহ কিন্তু নাগালেণ্ড চৰকাৰে কিন্তু বন্ধ কৰিব লাগে আমাৰ এইটো স্পষ্ট দাবী আজি কাৰণ কেলৈ সুৰক্ষা নোহোৱাৰ কাৰণে আজি আমি ছটা সাতটা ইয়াত পৰিয়াল আজি ধৰক মানে বিমূৰত পৰিছে বা কি কয় ভৱিষ্যতটো অন্ধকাৰলৈ গৈছে গতিকে আমাৰ ফালৰ পৰা দাবী এইটোৱে যে কয় তাত যিসকল মানে যিখিনি মানে কয়লা খনি আছে সেইখিনি সম্পূৰ্ণভাৱে বৈধ হ'ব লাগে আৰু শ্ৰমিকৰ সুৰক্ষা অনুযায়ী হ'ব লাগে আৰু দ্বিতীয়তে যিহেতুকে এই ঘটনাটো গোটেইটো নাগালেণ্ডত ঘটিছে গতিকে আমি নাগালেণ্ড চৰকাৰক ইয়াৰ ইয়াৰ পৰা আমি অনুৰোধ জনাম যে কয় এই পৰিয়ালখিনিৰ মুখলৈ চাই পেলাই বা পৰিয়ালখিনিৰ মুখ সুখলৈ চাই পেলাই পৰিয়ালৰ সংস্থাপনৰ কথা চিন্তা কৰি পেলাই তেওঁলোকৰ ক্ষতি সম্পূৰ্ণ ক্ষতিপূৰণৰ ব্যৱস্থা কিন্তু কৰি দিব লাগে লগতে কি কয় আমি অসম চৰকাৰ তথা আমাৰ স্থানীয় বিধায়কো আছে স্থানীয় বিধায়কো আমি অনুৰোধ জনাম তেওঁৰ জৰিয়তে যাতে অসম চৰকাৰৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় মহোদয়কো আমি অনুৰোধ জনাম যে কয় যিহেতুকে এই পৰিয়ালখিনি একেবাৰে দৰিদ্ৰ সীমাৰ খাৰ তলৰ পৰিয়াল আৰু তেওঁলোকৰ কোনো ভৱিষ্যতৰ কোনো তেওঁলোকৰ সুৰক্ষা নাই তেওঁলোকৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালী আছে তেওঁলোকৰ কিন্তু সম্পূৰ্ণ কিন্তু সংস্থাপনৰ দায়িত্ব কিন্তু অসম চৰকাৰে নাগালেণ্ড চৰকাৰত পাতি পেলাই হ'লেও কিন্তু ব্যৱস্থাটো কৰিব লাগে এইটো এইখিনি কিন্তু আমাৰ কিন্তু স্পষ্ট দাবী যদিহে কিন্তু যদি নাগালেণ্ড চৰকাৰে যদি এইসমূহ যদি ব্যৱস্থা যদি নকৰে বা কি কয় তেওঁলোকৰ সম্পূৰ্ণ ক্ষতিপূৰণ বা কি কয় কুঁৱাৰীসমূহ যদি তেনেকুৱা যদি সুৰক্ষা ব্যৱস্থা যদি নকৰে কিন্তু আমি কিন্তু প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ কিন্তু আমি বাধ্য হম নিশ্চিতভাৱে এৰ এহ আমচুৰ খিলঞ্জীয়াই গোলাঘাট জিলা সমিতিয়ে গুৰুত্বপূৰ্ণ দাবী উখাপন কৰিছে যিসকল ব্যক্তি এই কয়লাখননিত অগ্নগ্ধ ধৰি মৃত্যু হ'বলগীয়া হৈছে তেওঁলোকৰ পৰিয়ালক উচিত ক্ষতিপূৰণ দিবলগীয়া মই যথেষ্ট সংখ্যক লোক আহি উপস্থিত হৈছে কেইবাটাও সংগঠনৰ লোক আহি উপস্থিত হৈছে আৰু বিশেষকৈ কিছু সময়ৰ পিছতে জানাজা সম্পূৰ্ণ হ'ব জানাজা সম্পূৰ্ণ হ'ব ধৰ্মীয় ৰীতি নীতি জানাজা সম্পন্ন হ'ব সেইকাৰণে বহুসংখ্যক লোক আহি উপস্থিত কিন্তু এটা গুৰুত্বপূৰ্ণ কথা যে আৰু কিছু সময়ৰ পিছতে ইয়াত আহি উপস্থিত হ'ব অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু সকলোৱে এটাই অনুৰোধ কৰিছে যে এই যিসকল ব্যক্তি ইতিমধ্যে নিহত হৈছে নিহত পৰিয়ালকে উচিত ক্ষতিপূৰণ দিব লাগে নহয় যিসমূহ অবৈধ কয়লাখন ইয়াত চলি আছে সেই অবৈধ কয়লাখন যাতে বন্ধ হ'ব লাগে আৰু সুৰক্ষা সুৰক্ষাৰ ক্ষেত্ৰত গাফিলতি যাতে কৰা নহয় নিশ্চিত কৰিব পাৰে সেই কথা আৰু মই যিহেতু মই তেওঁলোকৰ ওচৰত যাব বিচাৰিছো আহ দাদা কি কব যিটো ঘটনা ইতিমধ্যে হৈ গল এৰ ছটাকে পৰিয়ালৰ পৰিয়ালৰ মূৰৰ যিজন যিজনে এৰ ব্যক্তিৰ ওপৰত তেওঁ নিৰ্ভৰশীল তেওঁলোক হেৰুৱাবলগীয়া হৈছে নাগান চৰকাৰৰ ফালৰ পৰা কিবা সঁহাৰি পাইছে নেকি এতিয়ালৈকে বৰ্তমানলৈকে নগালেণ্ড চৰকাৰৰ পৰা তেনেধৰণৰ কোনো সাহৰি পোৱা নাই আৰু আমি ছাত্ৰ সংগঠন হিচাপে অসম ছাত্ৰ জুলাইব ছাত্ৰ পৰিষদ এইটোৱে দাবী জনাম যে অসম চৰকাৰ তথা নগালেণ্ড চৰকাৰ এইটো জনাম যে এই ছটা পৰিয়াল যিটো বৰ্তমান যিটো অৱস্থাত আছে পাঁচ পাঁচ ছটাকৈ মুৰববী মানুহ ঢুকাই গ'ল অৰ্থাৎ মৃত্যুবৰণ কৰিলে তেওঁলোকৰ কোনো ধৰণৰ স্ক'প নাই ইনকামৰ গতিকে এই দুটা পৰিয়ালক উচিত ব্যৱস্থা এটা কৰি সংস্থাপনৰ ব্যৱস্থা কৰি দিব লাগে আমাৰ পৰা এইটোৱে দাবী জনালোঁ আহ জুলা স্বতন্ত্ৰ সভাৰ পৰা এটা দাবী জনাইছে যে যিসমূহ ব্যক্তি মৃত্যু হৈছে স্বজনকৈ ব্যক্তিৰ মৃত্যু হৈছে তেওঁলোকক উচিত ক্ষতিপূৰণ দিব লাগে কাৰণ একমাত্ৰ ঘৰৰ একমাত্ৰ ব্যক্তিগৰাকী যিগৰাকী ব্যক্তিৰ ওপৰত তেওঁ নিৰ্ভৰশীল সেই ব্যক্তিগৰাকী হেৰুৱাবলগীয়া হৈছে সেয়েহে তেওঁলোকক উচিত এৰ ক্ষতিপূৰণ দিবলৈ দাবী উখাপন কৰিছে আৰু এটা কথা বাৰে বাৰে উখাপন কৰিছে যে নকান্ত যিসমূহ অবৈধ শিল এ এৰ কয়লা খনি আছে কয়লা খনিসমূহত যিধৰণে অসমৰ শ্ৰমিকসকলে গৈ তাত গৈ বিপদসন্তভাৱে কৰ্মৰত কৰি আছে কৰ্মৰত হৈ আছে আৰু যাৰ ফলত কালি ঘটনা সংঘটিত হৈছে সেই কয়লা খনিসমূহ অতি সোনকালে বন্ধ কৰিব লাগে আৰু এটা কথা আহ এৰ কেইবাটাও প্ৰশ্ন উত্থাপন হৈছে যিহেতু ইয়াৰ পৰা তাত গৈ তেওঁলোকে কাম কৰি যথেষ্ট কাম কৰি আহিছে কৰি আহিছে এতিয়াও চলি থাকিব বন্ধ কৰিব কি কয় আজি যিখিনি মানে ধৰক নাগালেণ্ডৰ যিখিনি কয়লাখনি আছে তাৰ কি কয় যিখিনি মানে শ্ৰমিক সেইখিনি ক'ব লাগিব সম্পূৰ্ণ কি কয় আমাৰ অসমৰ অসমৰ শ্ৰমিক অসমৰ শ্ৰমিক তাত নিয়োজিত হৈ পেলাই তাত কয়লা খনন কৰে বা কিবা কয়লা তেওঁৰ তাৰ পৰা উলিয়াই গতিকে আমাৰ যিখিনি অসমৰ শ্ৰমিক আছে সেইসকলৰ কিন্তু সম্পূৰ্ণ ব্যৱস্থা কিন্তু নাগালেণ্ড চৰকাৰে কৰিব লাগে আৰু মানে যিখিনি ধৰক তাৰমানে এতিয়া আমি জনামতে যিখিনি ইয়াত তাৰমানে কল্যাখনি যিখিনি আছে সেইখিনি মানে শ্ৰমিকৰ সুৰক্ষা অবিহনে তাই খিনি কলাখনি চলি আছে গতিকে যদি তেনেকুৱা যদি তেনেকুৱা সুৰক্ষা অভিযান শ্ৰমিকৰ যদি সুৰক্ষা অভিহানে যদি তেনেকুৱা যদি চলে কিন্তু আমি কিন্তু ভৱিষ্যতে কিন্তু প্ৰতিবাদী কাৰ্যসূচী ল'বলৈ নাগালেণ্ডৰ বিৰুদ্ধে আমি কেৰেপ নকৰিম কিন্তু হয় আমচু খিলঞ্জীয়া আৰু এটা কথা উত্থাপন কৰিছে যে এই ধৰণে চলি থাকে নাগালেণ্ডৰ বিৰুদ্ধে আমচু খিলঞ্জীয়া প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব আৰু এটা কথা ইতিমধ্যে হৈছে যে যি চাৰিজন লোক ইতিমধ্যে ইমান চিকিৎসাধীন হৈছে তেওঁলোকৰ অৱস্থা যথেষ্ট গুৰুত্ব তেওঁলোকে উন্নত চিকিৎসাৰ বাবে কিবা দাবী উখাপন কৰিব নেকি বা উন্নত চিকিৎসা যিহেতু পৰিবহণ হৈছে বুলি আমি গম পাইছো এ কি ক'ব আমচু খিলঞ্জীয়া এইখিনিতে আমি ক'ব লাগিব যিহেতুকে তেওঁলোক হৈছে আমাৰ অসমৰ বাসিন্দা আৰু তেওঁ অসমৰ তেওঁলোক খিলঞ্জীয়া নাগৰিক হয় গতিকে আমি আমাৰ স্থানীয় বিধায়কৰ জৰিয়তে আমাৰ মুখ্যমন্ত্ৰী মহোদয়কো আমি অনুৰোধ জনাম যে কয় যিসকল তাৰমানে আজি সংকটজনক অৱস্থাত আছে সেইসকলৰ কিন্তু মানে উচিত মানে তেওঁলোকৰ মানে চিকিৎসা ব্যৱস্থা মানে তেওঁলোকে আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে কৰিব লাগে আমাৰ মতে আৰু ইয়াৰ এই ক্ষেত্ৰত কিন্তু যিহেতুকে তেওঁলোক নাগালেণ্ডত আছে গতিকে নাগালেণ্ড গভমেণ্টক আমি কি কৰোঁ অনুৰোধ জনাম যিসকল তাত তাৰমানে অতি মানে সংকটজনক অৱস্থাত আছে তেওঁলোকৰ কিন্তু উচ্চ চিকিৎসাৰ কাৰণে নাগালেণ্ড চৰকাৰৰ কিন্তু এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে নিশ্চিতভাৱে যিসকল লোক ইতিমধ্যে অগ্নগ্ধ হৈ আহ ডিমাপুৰ চিকিৎসালয়ত এৰ চিকিৎসাধীন হৈ তেওঁলোকৰ উচিত চিকিৎসাৰ দাবী উখাপন কৰিছে আৰু এটা কথা কব লাগিব যে নিহত হোৱা ছজন ব্যক্তি চাৰিজনে হৈছে এইখন গাঁৱৰ এইখন উৰিয়াংফাট সীমান্তৱৰ্তী এৰ সোণাপুৰ গাঁও আৰু তাই দুজন হৈছে এজন দেৱীপুৰ আৰু এজন হৈছে দয়ালপুৰৰ